নমস্কাৰ বন্ধুসকল, মই ৰয় আৰু আপোনালোকে চাইছে টেকসিটি। আৰু বন্ধুসকল, আপোনালোকে অলৰেডি সকলোৱে গম পাই গৈছে যে আমাৰ হোৱাটছএপত এটা নতুন ফিচাৰ আহিছে য'ত আপোনালোকে ষ্টিকাৰ চেণ্ড কৰিব পাৰে। আপোনালোকে অকল হোৱাটছএপত দিয়া ষ্টিকাৰ নহয়, আপোনালোকে নিজৰ ফটোৰ পৰা ষ্টিকাৰ বনাই কিনে বেলেগক চেণ্ড কৰিব পাৰিব। আৰু এইটো ফিচাৰ সকলোৱে বহুত বেছি পচন্দ কৰিছে। তো ফ্ৰেণ্ড, আজি মই আপোনালোকক দেখাম যে হোৱাটছএপত আমি নিজৰ ফটোৰ পৰা কেনেকৈ ষ্টিকাৰ বনাই কিনে বেলেগক চেণ্ড কৰিব পাৰিম। তো ফ্ৰেণ্ড, ইমান সময় নষ্ট কৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, পোনপ্ৰথমে আপোনালোকক কৈ দিওঁ, আপোনালোকৰ যিটো ফটো থাকিব লাগিব সেইটো ফটোৰ বেকগ্ৰাউণ্ডটো টোটালি ৰিমুভ থাকিব লাগিব। মানে আপোনাৰ ফটোত যিটো বেকগ্ৰাউণ্ড হ'ব এইটো আমাৰ ট্ৰান্সপাৰেণ্ট হ'ব লাগিব। এইটোৰ কাৰণে আমাৰ বেকগ্ৰাউণ্ড ইউজৰ ছফ্টৱেৰটো আমি ইউজ কৰি কিনে আমি যিকোনো ফটোৰ বেকগ্ৰাউণ্ডটো ৰিমুভ কৰিম। ৰিমুভ কৰাৰ পিছত আমি হোৱাটছএপত ষ্টিকাৰ হিচাপত এড কৰিম। আৰু আপোনালোকে এটা কথা মনত ৰাখিব, আপোনালোকৰ হোৱাটছএপত ষ্টিকাৰ এড কৰিবলৈ আপোনাৰ মিনিমাম 3টা বেকগ্ৰাউণ্ডলেছ ফটো থাকিব লাগিব। মানে 3টা PNG ফৰ্মেটত ফটো থাকিব লাগিব, তেতিয়া আপোনালোকে হোৱাটছএপত ষ্টিকাৰ হিচাপত এড কৰিব পাৰিব। আৰু আপোনালোকে বেকগ্ৰাউণ্ড ৰিমুভ কৰিবৰ কাৰণে আপোনালোকে বেকগ্ৰাউণ্ড ইৰেজাৰ ইউজ কৰিব পাৰে, পিকচাৰ্ট বা আপোনালোকে ইচ্ছা কৰিলে ফটোশ্বপৰ পৰাও কৰিব পাৰে। তো ফ্ৰেণ্ডছ, আপোনালোকে এটা মই ট্ৰিক্স কৈ দিওঁ, যেতিয়া আপোনালোকে ফটো উঠিব তেতিয়া আপোনালোকে এনেকুৱা ঠাইত উঠিব যাৰ পিছফালে আমাৰ অকল এটা কালাৰ থাকে। মানে আপোনালোকে এনেকুৱা ঠাইত উঠিব য'ত আমাৰ কালাৰটো ছিংগল কালাৰ থাকে, যাতে আপোনালোকে বেকগ্ৰাউণ্ডটো ইজিলি ৰিমুভ কৰিব পাৰে। তো ফ্ৰেণ্ডছ, যিখিনি কথা আছিল মই আপোনালোকক কৈ দিলোঁ। এতিয়া মই আপোনালোকক দেখুৱাম যে কেনেকৈ আমি আমাৰ নিজৰ ফটোৰ পৰা আমি হোৱাটছএপত ষ্টিকাৰ বনাই কিনে বেলেগক চেণ্ড কৰিব পাৰিম। তো ফ্ৰেণ্ডছ, এতিয়া ফাৰ্ষ্ট আপোনালোকে আহিব লাগিব বেকগ্ৰাউণ্ড ইৰেজাৰ এপটোত অহাৰ পিছত আপোনালোকে ইয়াতে লোড কৰি ল'ব ফটো লোড কৰাৰ পিছত আপোনালোকে মই আপোনালোকক নিজৰ কাৰণে চালফাৰ এটা ফটো লৈছোঁ, কাৰণ মই নিজৰ ফেচটো এতিয়া ৰিভিল নকৰিম। তো ইয়াতে আপোনালোকৰ যিটো ফটো আছে এইটো লোৱাৰ পিছত আপোনালোকে ইয়াত চাওক, ইয়াৰ যিটো বেকগ্ৰাউণ্ডটো আছে ইয়াত আমি ডাউন কৰি দিম। ইয়াৰ যিটো বেকগ্ৰাউণ্ডটো আছে ইয়াৰ বেকগ্ৰাউণ্ডটো আমাৰ একটা কালাৰৰ আছে। তো আপোনালোকে ইজিলি কৰিব পাৰিব ইয়াৰ বেকগ্ৰাউণ্ডটো ৰিমুভ। তো ইয়াতে আপোনালোকে অটো চিলেক্ট কৰিব, অটো চিলেক্ট কৰাৰ পিছত ইয়াতে এনেকৈ ধৰি কিনে এনেকৈ টানি দিব, বাছ এনেকৈ টানিব, হৈ গ'ল আমাৰ বেকগ্ৰাউণ্ড ৰিমুভ। তাৰপিছত ইয়াতে ডান কৰিব, ডান কৰাৰ পিছত ছেভ কৰিব। তো আপোনালোকে এইদৰে 3টা ফটোৰ বেকগ্ৰাউণ্ড ৰিমুভ কৰি ল'ব, কাৰণ আমাৰ হোৱাটছএপৰ ষ্টিকাৰত এড কৰিবলৈ আমাৰ মিনিমাম 3টা বেকগ্ৰাউণ্ডলেছ ফটো লাগিব। তো ফ্ৰেণ্ডছ, যেতিয়া আমাৰ যিটো নেক্সট ষ্টেপ আছে এইটো হ'ল আমাৰ পাৰ্চনেল ষ্টিকাৰ্ছ ফৰ হোৱাটছএপ। তো ফ্ৰেণ্ডছ, আপোনালোকে যেতিয়া আপোনালোকে 3টা ফটোৰ বেকগ্ৰাউণ্ড ৰিমুভ কৰি ল'ব আৰু যেতিয়া 3টা ফটো একেটা ফল্ডাৰত থাকিব, তেতিয়া আপোনালোকে ইয়াতে অট'মেটিকেলি আহি যাব। তো অট'মেটিক অহাৰ পিছত আপোনালোকে ইয়াতে চিম্পলি এড ক্লিক কৰিব। এড ক্লিক কৰাৰ পিছত ইয়াতে অপশ্যন আহিব হোৱাটছএপ। তাৰপিছত ইয়াতে আপোনালোকে ক্লিক কৰি দিব, এড কৰি দিব, বাছ হৈ গ'ল আপোনালোকৰ হোৱাটছএপত আমাৰ ষ্টিকাৰ এড। তেতিয়া আপোনালোকৰ ইচ্ছা মতে আপোনালোকে যাক ইচ্ছা তাক আপোনালোকে ষ্টিকাৰবিলাক চেণ্ড কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, আপোনালোকে যদি নতুনকৈ এটা ষ্টিকাৰ পেক বনাব খোজে তেন্তে ইয়াতে ক্ৰিয়েট ষ্টিকাৰ পেকত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে যিবিলাক আমাৰ বেকগ্ৰাউণ্ডলেছ ফটো আছে ইয়াৰ পৰা ক্লিক কৰি ল'ব। আপোনাৰ যিমানকেইটা লাগে আপোনালোকে ক্লিক কৰি ল'ব। ক্লিক কৰি লোৱাৰ পিছত ইয়াতে শুদ্ধ চিনটোত আপোনালোকে অ'কে কৰি দিব, বাছ হৈ গ'ল। তাৰপিছত আপোনালোকে যদি ইচ্ছা কৰে ইয়াৰ পৰা এড কৰিব, এড কৰি কিনে হোৱাটছএপত আপোনালোকে এড কৰি দিব। তাৰপিছত আপোনালোকক এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ যে আমি হোৱাটছএপত কেনেকৈ চেণ্ড কৰিম। তেতিয়া আপোনালোকে এতিয়া কি কৰিব, যেতিয়া আপোনালোকে এইটো অ'পেন কৰিব, হোৱাটছএপটো অ'পেন কৰাৰ পিছত ইয়াতে যাব, এইটো যিটো ষ্টিকাৰ আমাৰ চেম্বলটো আছে ইয়াতে ক্লিক কৰিব। তেতিয়া আপোনালোকে তলত চাব যে ইয়াতে এটা ইম'জি ছপি আছে, এটা গিফ আছে আৰু ইয়াতে আৰু এটা বেলেগ আছে। এইটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে চাওক আপোনালোকৰ ষ্টিকাৰবিলাক আহি যাব। তাৰপিছত আপোনালোকে ইয়াতে যদি প্লাছ চিনটোত ক্লিক কৰে তেন্তে ইয়াতে আপোনালোকে এড কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, আপোনালোকক এটা কথা মই ক'ব পাহৰি গৈছোঁ যে আপোনালোকৰ হোৱাটছএপটো যদি আপডেট নাই তেন্তে আপোনালোকে হোৱাটছএপটো আপডেট কৰি লওক, নহ'লে আপোনালোকে এই ফিচাৰ্ছটোৰ এডভান্টেজ উঠাব নোৱাৰিব। তো ফ্ৰেণ্ডছ, মই আশা কৰিছোঁ আপোনালোক ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগি থাকে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোক ছাবস্ক্ৰাইব কৰিব। মই লগ পাম নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে বাই বাই।